মই পৰিস্মিতা আপোনালোক সকলোকে মোৰ ইউটিউব চেনেল ৰেচিপিজ এণ্ড লিভিঙলৈ স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে। আৰু যদি আপোনালোকৰ মোৰ ভিডিঅ'বোৰ চাই ভাল লাগিছে তেনেহ'লে ৰঙা ৰঙৰ ছাবস্ক্ৰাইব বাটনটো টিপি দিব আৰু লগতে লাইক শ্বেয়াৰ কৰি দিব। তেনেহ'লে দেৰি নকৰোঁ ভিডিঅ'। আজি মই আপোনালোকৰ বাবে একেবাৰতে সহজতে বনাব পৰা ভীমকলৰ চৰবত লৈ আহিছোঁ। এই চৰবত টেষ্টিও হয় লগতে হেল্ডিও হয়। ইয়াৰ কেৱল আমাক ভীমকল লাগিব। ইয়াতে মই ভীমকল 8টা লৈছোঁ আৰু এই ভীমকলকেইটা এতিয়া মই বাকলিখিনি গুচাই লৈছোঁ। আৰু আপোনালোকে এই বাকলিখিনিতো খাৰ প্ৰস্তুত কৰিব পাৰে, যিটো আমি কলা খাৰ বুলি কওঁ ভীমকলৰ, সেয়া বনাব পাৰে। সেয়া মই আৰু অন্য এদিন ইয়াৰে ওপৰত এটা ভিডিঅ' কৰি দেখুৱাম বাৰু। এতিয়া ভীমকলকেইটা একেবাৰে সৰু সৰুকৈ কুটি লৈছোঁ এই ধৰণে। এই চৰবত যিবিলাক ষ্টুডেণ্ট হোষ্টেলত থাকে তেওঁলোকেও অতি সহজে বনাব পাৰিব আৰু যিবিলাক দুৰ্বল ব্যক্তি বা বেমাৰ হৈ আছে তেওঁলোককো এই চৰবত খোৱালে যথেষ্ট এনাৰ্জি পাব। এয়া দেখিলে আমাৰ ভীমকলখিনিও সৰু সৰুকৈ কুটি লোৱা হৈ গ'ল। আৰু এতিয়া ইয়াত মই 3 গ্লাছ পানী দি দিছোঁ। আৰু যদি কলৰ মিঠাটো কম থাকে তেতিয়াহ'লে চেনি বা মিচিৰি ল'ব পাৰে। মই ইয়াতে মিচিৰি দিছোঁ, মিঠাটো আপোনালোকৰ নিজৰ সোৱাদ অনুযায়ী লৈ ল'ব। এতিয়া এইখিনি 2 ঘণ্টাৰ কাৰণে ঢাকি থৈ দিব। এয়া দেখিছে 2 ঘণ্টাৰ পিছত এখন কৰচেৰে এই ধৰণে লাৰি দিব আৰু তাৰপিছত কৰচেৰে এনেকৈ দি দিব। আপোনালোকে চেকিও ল'ব পাৰে, মই কিন্তু চেকি দিয়া নাই, এই ধৰণে কৰচেৰে দি দিছোঁ। আৰু এয়া আমাৰ ভীমকলৰ চৰবত ৰেডি হৈ গ'ল। এয়া দেখিলে ইমান সহজতে খায়ো ভাল লাগিল, বনায়ো ভাল লাগিল আৰু লগতে হেল্ডিও হয়, নহয় জানো?